চাপৰৰ আৰিয়াজাৰত শোকাবহ দুৰ্ঘটনা। মালবাহী ৰেলৰ খুন্দাত নিহত এজন যুৱক। নিহত যুৱকজন চাপৰ সত্যপুৰ পালপাৰাৰ নাৰায়ণ বৰ্মন বুলি জানিব পৰা গৈছে। আজি দুপৰীয়া সময়ত ধুবুৰীৰ পৰা যোগীঘোপা অভিমুখে চলা মালবাহী ৰেলৰ খুন্দাত নিহত হয় যুৱকজন। প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি মৃত যুৱকজনে ৰেল লাইনত বহি আছিল। যুৱকজন মানসিক বিকাৰগ্ৰস্ত বুলি জানিবলৈ দিয়ে। ঘটনাস্থলীত চাপৰ আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি চাপৰ আৰক্ষী থানালৈ লৈ যায়। চাপৰ আৰিয়াত ঝাৰ এৰি আমাৰ ইয়াত তেলবু বুলি জেগা এখন ঠাই আছে। ৰেলপথত আপোনাৰ মানে ইয়াত ৰেলত বহি আছিলে। বহি থাকোঁতে ৰেল এখন আহিছিলে, আহি পেলাই খুন্দা মাৰিছিলে। খুন্দাৰ ফলত কি মৃত্যু হয়? নামটো আছিলে নাৰায়ণ বৰ্মন, ঘৰটো হ'ল সত্যপুৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডি শ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডি শ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।